আপোনাৰ হাতত NCL Certificate নাই তেন্তে আজি এই ভিডিঅ'টো আপোনালোকৰ কাৰণে অতি গুৰুত্বপূৰ্ণ হ'ব কাৰণ আজি এই ভিডিঅ'ত মই আপোনালোকক দেখুৱাবলৈ গৈ আছো যে আপোনালোকে কোনো ধৰণৰ CSC চেণ্টাৰ বা অফিসত ভিজিট নকৰি আপোনালোকে এটা পাৰ্মানেন্ট NCL Certificate আবেদন কৰিব পাৰিব আৰু এই NCL Certificate টো মোষ্টলি OBC আৰু MOBC কমিউনিটি হতৰ কাৰণে প্ৰয়োজনীয় কাৰণ ইহঁত কোনো ধৰণৰ চৰকাৰী চাকৰি বা কোনো ধৰণৰ চৰকাৰী স্কিম আৰু এডুকেশ্যন পাৰপাছত এই নথিটো প্ৰয়োজনীয় হয় সো সেই ক্ষেত্ৰত আপোনালোকে আজি এই ভিডিঅ' সম্পূৰ্ণ প্ৰচেছটো জানিব যে কেনেকৈ আপোনালোকে নিজে আবেদন কৰিব পাৰিব এই নথিটো সো নমস্কাৰ আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল NetZone আছাম সো এতিয়া বলক ভিডিঅ'টো বেছি ৰেগুলাৰ নকৰি এটা মেইন টপিক লৈ আলোচনা কৰিম সো এতিয়া আপোনালোকে আপোনাৰ NCL Certificateটো আবেদন কৰিবৰ কাৰণে আপোনাৰ ভিজিট কৰিব লাগিব সেৱা হেতু পৰ্টেলত সো ইয়াত আহি আপোনালোকে এনে ধৰণৰ ইন্টাৰফেসটো দেখিবলৈ পাব সো ৰাইট টপত আপোনালোকে দেখিবলৈ পাই আছে login/register বুলি এটা অপচন আছে এই অপচনত আপোনালোকে সিটিজেন অপচনত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পাছত আপোনালোকৰ ওচৰত এনে ধৰণৰ এটা সাইন ইন প্ৰচেছটো আহি যাব সো ইয়াত আপোনালোকে সাইন ইন কৰিবৰ কাৰণে এটা ইউজাৰ আইডিটো প্ৰয়োজনীয় হ'ব সো আপোনালোকৰ যদি ইউজাৰ আইডিটো নাই তেন্তে ইয়াত তলত দেখিবলৈ পাই আছে নিউ ইউজাৰ সাইন আপ ফৰ ভেৰিফিকেশ্যন অপচন আছে এই অপচনত ক্লিক কৰি আপোনালোকে পোনপ্ৰথমে এটা নতুন ইউজাৰ আইডিটো ক্ৰিয়েট কৰিব লাগিব তাৰ পাছত ইয়াত আহি আপোনালোকে সাইন ইন কৰিব পাৰিব ইন কেছ আপোনালোকে যদি ইউজাৰ আইডিটো ক্ৰিয়েট কৰিব নাজানে তেন্তে মই এই টপিকৰ ওপৰতো অলৰেডি ভিডিঅ' বনাই থৈছো মই ওপৰত আই বটন বা তলত ভিডিঅ' ডেসক্ৰিপচনৰ ভিডিঅ' লিংকটো ৰাখি দিম আপোনালোকে গৈ পোনপ্ৰথমে ৱাচ কৰিব কেনেকৈ ইউজাৰ আইডিটো ক্ৰিয়েট কৰিব তাৰ পাছত ইয়াত আহি আপোনালোকে সাইন ইন কৰিব সো এতিয়া আপোনালোকে সাইন ইন কৰিবৰ কাৰণে ইয়াত ইউজাৰ আইডিটো ক্ৰিয়েট কৰা নাম আৰু আপোনালোকৰ পাছৱৰ্ডটো ইয়াত ফিল কৰিব পাছত কনসেন্ট দিয়া আছে ক্লিক কৰি সাইন ইন কৰি দিব সাইন ইন কৰাৰ পাছত এনে ধৰণৰ ইন্টাৰফেস দেখিবলৈ পাব সো ইয়াত আলো কৰি দিব আলো কৰি দিয়াৰ পাছত এনে ধৰণৰ ইন্টাৰফেসটো দেখিবলৈ পাব সো ৰাইট সাইডত আপোনালোকে দেখিবলৈ পাই আছে view your application in the all version বুলি দিয়া আছে এই অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত দেখিবলৈ পাই আছে যে are you looking for a particular service বুলি দিয়া আছে এই অপচনত আপোনালোকে টাইপ কৰিব যে insurance of non-creamylayercertificate টাইপ কৰি সাৰ্চ কৰি দিয়াৰ পাছত এই ধৰণৰ ইন্টাৰফেসটো দেখিবলৈ পাব সো ইয়াত এপ্লাই অপচনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পাছত ইয়াত গাইডলাইনছ আৰু ৰিকুৱাৰমেন্ট দিয়া আছে সো গাইডলাইনছটো হ'ল আপোনালোকে কেনে ধৰণৰ আবেদন কৰিব আৰু ৰিকুৱাৰমেন্টটো হ'ল আপোনালোকে এই নথিটো আবেদন কৰিব যোৱা সময়ত কি নথিসমূহ আপোনালোকে আপলোড কৰিব লাগিব বা স্কেন কৰি দিব লাগিব সো ইয়াত গাইডলাইনছবোৰ দিয়া আছে সো এতিয়া আপোনালোকে এপ্লাই নাও অপচনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পাছত এই ধৰণৰ ইন্টাৰফেসটো দেখিবলৈ পাব সো ইয়াত দিয়া আছে যে এন্টাৰ দা ডিজিটেল OBC/MOBC সাৰ্টিফিকেট নাম্বাৰ সো ইয়াত আপোনালোকে অনলাইনত আপোনালোকৰ ডিজিটেল কাষ্ট সাৰ্টিফিকেটটো অবভিয়াসলি আবেদন কৰিছে সো আবেদন কৰা এই কাষ্টত আপোনালোকৰ সাৰ্টিফিকেট নাম্বাৰটো দিয়া আছে সো ইয়াত সাৰ্টিফিকেট নাম্বাৰটো ফিল কৰিব ফিল কৰাৰ পাছত ভেলিডেট অপচনত ক্লিক কৰিব ইফ আপোনালোকৰ ডিজিটেল কাষ্ট সাৰ্টিফিকেটটো নাই তেন্তে আপোনালোকে আবেদন কৰিব নোৱাৰিব সো বিফৰ আপোনালোকে এই নথিটো আবেদন কৰাৰ আগতে ইয়াত মাষ্ট বি হেভ ডিজিটেল কাষ্ট সাৰ্টিফিকেট সো ইফ নাই তেন্তে ইয়াত ক্লিক হেয়াৰ অপচনত ক্লিক কৰি পোনপ্ৰথমে আপোনালোকৰ ডিজিটেল কাষ্ট সাৰ্টিফিকেটটো আবেদন কৰি ল'ব সো ইয়াত আপোনালোকৰ এতিয়া সাৰ্টিফিকেট নাম্বাৰটো ফিল কৰিব ফিল কৰি দিয়াৰ পাছত ভেলিডেট অপচনত ক্লিক কৰিব এতিয়া ভেলিডেট অপচনত ক্লিক কৰি দিয়াৰ পাছত আপোনালোকৰ NCL আবেদন কৰা ফৰ্মটো ইয়াত মুকলি হৈ যাব সো অকমান স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰি দিয়াৰ পাছত আপোনালোকৰ ইয়াত কাষ্ট সাৰ্টিফিকেট আবেদন কৰা অনুসৰি ইয়াত সম্পূৰ্ণ ডাটাসমূহ ফেচ কৰি দিয়া হ'ব সো অকমান স্ক্ৰল ডাউন কৰি ইয়াত সাব ডিভিজন বুলি এটা অপচন দেখিবলৈ পাই আছে এই অপচন আকৌ পুনৰ আপোনালোকে ক্লিক কৰিব ক্লিক কৰি আনাদাৰ সাব ডিভিজনটো ক্লিক কৰিব আকৌ পুনৰ আপোনালোকৰ নিজৰ সাব ডিভিজনটো ক্লিক কৰিব তাৰ মেইন কাৰণটো হ'ল যে আপোনালোকে ডাইৰেক্টলি এই সাব ডিভিজনটো ফিল হৈ থাকিব আৰু লগতে আপোনালোকে ৰেভিনিউ সাৰ্কেলটো ক্লিক কৰিব গ'লে আপোনালোকৰ ৰেভিনিউ সাৰ্কেলটো ইয়াত শো কৰি দিয়া নহ'ব তাৰ ফলত আপোনালোকে কোনো ধৰণৰ অপচনত ক্লিক কৰিব নোৱাৰিব তাৰ কাৰণে আপোনালোকে প্ৰথমে আনাদাৰ সাব ডিভিজনটো ক্লিক কৰি আকৌ পুনৰ নিজৰটো ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পাছত ৰেভিনিউ সাৰ্কেলৰ অপচনত গৈ আপোনাৰ ৰেভিনিউ সাৰ্কেলটো ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত ভিলেজ/টাউন দিয়া আছে সো আপোনালোকৰ চহৰ বা গাঁৱৰ পৰা বিলং কৰা আপোনাৰ গাঁৱৰ নামটো ইয়াত ফিল কৰি দিব ফিল কৰি দিয়াৰ পাছত ইয়াত পোষ্ট অফিচ আৰু লগতে মজা আছে মজাটো আপোনালোকে সিলেক্ট কৰি ল'ব মজা সিলেক্ট কৰি দিয়াৰ পাছত অকমান স্ক্ৰল ডাউন কৰি ইয়াত দিয়া আছে যে ফাইনেন্সিয়েল ষ্টেটাছ অফ পেৰেণ্টছ/হাজবেণ্ড/ৱাইফ বুলি দিয়া আছে সো আপোনালোকৰ ঘৰৰ পৰা কোনোবাই সাৰ্ভিস কৰি আছে বা ট্ৰেডিং কৰি আছে বা বিজনেছ কৰি আছে তেন্তে ইয়াত ইহত ডিটেইলছসমূহ ইয়াত ফিল কৰিব লাগিব সো পোনপ্ৰথমে আপোনালোকে ৰিলেশ্যন অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত মাদাৰ ফাদাৰ হাজবেণ্ড ৱাইফ বুলি দিয়া আছে সো অবভিয়াসলি ফাদাৰ প্ৰায়ভাগে চুজ কৰে তাৰ ফলত ময়ো চুজ কৰিছো আৰু লগতে ইয়াত টাইপ অফ অৰ্গানাইজেশ্যন বুলি দিয়া আছে সো গভৰ্ণমেণ্ট চাকৰি কৰে তেন্তে ইয়াত গভৰ্ণমেণ্ট এমপ্লয়ী দি দিব বা প্ৰাইভেট প্ৰফেশ্যনেল বা ট্ৰেডিং বা বিজনেছমেন তেন্তে ইয়াত বিজনেছমেন দি দিব সো একৰ্ডিং টু দা আপোনাৰ
আপোনাৰ অনুসৰি আপোনালোকে কি কৰি ইয়াত ফিল কৰিব সো ফিল কৰাৰ পাছত ইয়াত নেম অফ অৰ্গানাইজেশ্যন বুলি দিয়া আছে কোনটো বিভাগত আপোনালোকে এই চাকৰিটো কৰি আছে ইয়াত ফিল কৰিব ফিল কৰাৰ পাছত ইয়াত ডিজিগনেশ্যন বুলি দিয়া আছে সো কোনটো পোষ্টত আছে ইয়াত ফিল কৰিব ফিল কৰাৰ পাছত ইয়াত গ্ৰছ এনুৱেল চেলাৰী বুলি দিয়া আছে সো বাৰ্ষিক দৰমহাটো কিমান ইয়াত ফিল কৰিব ফিল কৰাৰ পাছত ইয়াত ইনকাম ফ্ৰম আদাৰ সোৰ্স সো আদাৰ সোৰ্সৰ পৰা ইনকাম কৰে তেন্তে ইয়াত ফিল কৰিব ফিল কৰাৰ পাছত টোটেল ইনকামটো ইয়াত ফিল কৰি দিব ফিল কৰাৰ পাছত এটা সাবমিট অপচনটো দেখিবলৈ পাই আছে এই অপচনত ক্লিক কৰিব এটা ক্লিক কৰাৰ পাছত ইয়াত পপআপ শো কৰিব ইয়েস কৰিব ইয়েস কৰাৰ পাছত এটা আপোনালোকে ডকুমেন্টসমূহ আপলোড কৰা সেকশনটো আহি গৈছে সো ইয়াত আপোনালোকে পোনপ্ৰথমে আপোনাৰ পিআৰসি ৰ কাৰণে ডকুমেন্টস আপলোড কৰিব লাগিব সো সিলেক্ট অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আধাৰ কাৰ্ডটো অবভিয়াসলি সবৰে থাকিব সো আধাৰ কাৰ্ডটো সিলেক্ট কৰি ইয়াত ব্ৰাউজ অপচনত ক্লিক কৰি আপোনালোকে সিলেক্ট কৰি আপলোড কৰিব আৰু লগতে মনত ৰাখিব যে আপোনালোকৰ ফাইলসমূহ মেক্সিমাম সাইজ 500 KB হ'ব লাগিব সো ইফ আপোনালোকে পসিবল তেন্তে 500 KB ৰ ভিতৰতে আপোনালোকৰ ডকুমেন্টসমূহ ইয়াত ক্ৰিয়েট কৰি ল'ব সো তাৰ পাছত সেকেন্ড অপচনটো আহিছে ডিজিটেল OBC আৰু MOBC সাৰ্টিফিকেট সো ইয়াত আপোনালোকৰ OBC আৰু MOBC সাৰ্টিফিকেটটো আপলোড কৰিব লাগিব সো অবভিয়াসলি আপোনালোকৰ OBC বা MOBC সাৰ্টিফিকেট ক'বলৈ গ'লে আপোনাৰ কাষ্ট সাৰ্টিফিকেট বুলি প্ৰায়ভাগে মানে কিন্তু ইয়াত নহয় OBC আৰু MOBC ইহঁতৰ এক্সট্ৰাকৈ এটা সাৰ্টিফিকেট থাকে এই সাৰ্টিফিকেটটো আপোনালোকে এই সেৱা হেতু পৰ্টেল যোগেদি আবেদন কৰিব পাৰিব ইফ আপোনালোকে এই সাৰ্টিফিকেটটো নাই তেন্তে আপোনালোকে কাষ্ট সাৰ্টিফিকেটটো ইউজ কৰিলেও হৈ যায় তো আপোনালোকে ইয়াত ব্ৰাউজ অপচনত ক্লিক কৰি আপলোড কৰিব এটা আপলোড কৰাৰ পাছত ইনকাম সাৰ্টিফিকেট সো ইয়াত ইনকাম সাৰ্টিফিকেট আপলোড কৰিব আপলোড কৰাৰ পাছত ইয়াত if more than one certificate then combine all certificate in one PDF file বুলি দিয়া আছে সো ইয়াত আপোনালোকে এটা PDF বনাই আপোনাৰ ফাইলসমূহ এঠাইত ষ্ট'ৰ কৰি ইয়াত আপোনালোকে আদাৰ অপচন আছে এই অপচনত গৈ আপোনালোকৰ এই PDF ফাইলটো আপলোড কৰিব আৰু লগতে ইয়াত দিয়া আছে যে আপলোড আ স্কেন কপি অফ এপ্লিকেশ্যন ফৰ্ম সো আপোনালোকে এই আবেদন কৰা ফৰ্মটো এটা প্ৰিন্ট কৰি ল'ব প্ৰিন্ট কৰি ইয়াত কপিটো স্কেন কৰি ইয়াত আপলোড কৰি দিব আপলোড কৰাৰ পাছত এটা সাবমিট অপচনটো দেখিবলৈ পাই আছে এই অপচনত ক্লিক কৰি দিব এতিয়া আপোনালোকে সাবমিট অপচনত ক্লিক কৰাৰ পাছত আপোনালোকৰ ফাইনেল ফৰ্মটো ইয়াত শো কৰি হৈছে সো আপোনালোকে অকমান স্ক্ৰল ডাউন কৰি আপোনালোকৰ আবেদন কৰা ডাটাসমূহ স্টেপ বাই স্টেপ চাই ল'ব যদি সম্পূৰ্ণভাৱে ঠিক আছে তেন্তে অকমান স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰি ইয়াত দেখিবলৈ পাই আছে মেক পেমেন্ট বুলি এটা অপচন সো এই অপচনত ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত এই নথিটো সম্পূৰ্ণ কৰিবৰ কাৰণে এটা মাচুল পে কৰিব লাগিব সো মাচুলটো পে কৰিবৰ কাৰণে ইয়াত দেখিবলৈ পাই আছে আপোনালোকে এনে ধৰণৰ ইন্টাৰফেস সো ইয়াত দেখিবলৈ পাই আছে যে পেমেন্ট মোড বুলি এটা অপচন আছে ইয়াত আপোনালোকে পেমেন্ট গেটৱে অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকে IDFC বেংক বা ইয়েস বেংক অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত এগ্ৰি অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত প্ৰসিড ফৰ পেমেন্ট অপচনত ক্লিক কৰিব এটা প্ৰসিড ফৰ পেমেন্ট অপচনত ক্লিক কৰাৰ পাছত ইয়াত এটা পপআপ শো কৰিব ওকে কৰিব ওকে কৰাৰ পাছত আপোনালোকৰ ওচৰত এনে ধৰণৰ ই চালান কাটাৰ এটা অপচন আহিব সো ইয়াত টাৰ্ম এণ্ড কণ্ডিশ্যন অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত এগ্ৰি অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত এতিয়া পে ভিয়া পেমেন্ট গেটৱে অপচনত ক্লিক কৰি আপোনালোকৰ ওচৰত এনে ধৰণৰ ইন্টাৰফেস দেখিবলৈ পাব সো ইয়াত UPI অপচনটো দেখিবলৈ পাই আছে সো UPI অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে এই শো QR অপচনত ক্লিক কৰি আপোনালোকে QR কোডটো স্কেন কৰি আপোনালোকৰ 40 रुपीस ই চালানটো কমপ্লিট পেমেন্ট কৰিব লাগিব পেমেন্ট কৰাৰ পাছত আপোনালোকৰ এপ্লিকেশ্যন আবেদন কৰা প্ৰসেছটো সম্পূৰ্ণ কমপ্লিট হৈ যাব শেষ হৈ যোৱাৰ পাছত আপোনালোকৰ লগালগ একনলেজমেন্টটো ডাউনলোড কৰা অপচনটো আহিব আপোনালোকে ডাউনলোড কৰি ল'ব আৰু উইদিন উইকছ ভিতৰত আপোনালোকৰ এই আবেদন কৰা নথিটো সম্পূৰ্ণ এপ্ৰুভ হৈ যাব সো এপ্ৰুভ হৈ যোৱাৰ পাছত আপোনালোকে পুনৰ এই ৱেবছাইটত আহি আপোনালোকে লগইন কৰাৰ পাছত মাই এপ্লিকেশ্যন অপচনত ক্লিক কৰি আপোনালোকৰ নথিটো আপোনালোকৰ ফোনত ডাউনলোড বা লেপটপত ডাউনলোড কৰিব পাৰিব সো এনেদৰে ধৰি আপোনালোকে আবেদন কৰিব পাৰিব 2026ত NCL সাৰ্টিফিকেটটো সো ভিডিওটো চাই ভাল লাগিল তেন্তে লাইক এটা কৰিব লগতে বন্ধু-বান্ধৱীক শ্বেয়াৰ কৰিব যাতে ইহঁতে এই ভিডিওটো চাই ঘৰতে বহি ইহঁতৰ নিজৰ বা পৰিয়ালৰ কোনো সদস্যৰ হতৰ NCL সাৰ্টিফিকেটটো আবেদন কৰিব পাৰে আৰু চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে সাবস্ক্ৰাইব কৰিব যাতে এনে ধৰণৰ অনলাইন ৰিলেটেড ভিডিঅ'সমূহ আপোনালোকে ৰেগুলাৰলি চাবলৈ কাৰণে সো পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'